ছাত্র ছাত্রীয় সকল আমি আজি আলোচনা কৰিম গোলাকাৰ দপোন। ইয়াৰে আগৰ ক্লাছত আমি গোলাকাৰ দপোনৰ যিবিলাক অংক সেই অংকৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। আজি আমি আলোচনা কৰিম গোলাকাৰ দপোনৰ প্ৰকাৰ আৰু এই যি গোলাকাৰ দপোন আছে তাৰ কেনেদৰে সিহঁতৰ প্ৰতিবিম্ব গঠন কৰে আৰু সিহঁতৰ ব্যৱহাৰবিলাকৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া গোলাকাৰ দপোন সাধাৰণতে কেই প্ৰকাৰৰ? দুই প্ৰকাৰৰ, এটা হ'ল অৱতল দাপোন আৰু এটা উত্তল দাপোন। এটা অৱতল দাপোন কাক কোৱা হয় বা উত্তল দাপোন কি তাৰ বিষয়ে আমি আলোচনা কৰিম। অৱতল দাপোন হ'ল সেইবিলাক দাপোন যিবিলাক দাপোনৰ প্ৰতিফলক পৃষ্ঠটো ভাস্কেন্দ্ৰৰ দিশৰ ফালে থাকে, আৰু উত্তল দাপোন সেইবিলাকক কোৱা হয় যিবিলাক দাপোনৰ প্ৰতিফলক পৃষ্ঠটো ভাস্কেন্দ্ৰৰ বিপৰীত ফালে থাকে। উত্তল দাপোনৰ ক্ষেত্ৰত কি হয়, প্ৰতিফলকটো বক্ৰপৃষ্ঠৰ বাহিৰৰ ফালে থাকে আৰু অৱতল দাপোনৰ প্ৰতিফলক পৃষ্ঠটো বক্ৰপৃষ্ঠৰ ভিতৰৰ ফালে থাকে। এতিয়া আমি আলোচনা কৰিম অৱতল দাপোনে কেনেদৰে প্ৰতিবিম্ব গঠন কৰে আৰু তাৰ ব্যৱহাৰ। এতিয়া অৱতল দাপোনখন এইখন তোমালোকে দেখিছা যে কি, ইয়াৰ এই প্ৰতিফলক পৃষ্ঠটো বক্ৰপৃষ্ঠৰ ভিতৰৰ ফালে আছে আৰু ভাস্কেন্দ্ৰ তাৰ সন্মুখৰ ফালে আছে। এতিয়া এই দাপোনখনে কেনেদৰে প্ৰতিবিম্ব গঠন কৰে তাৰ বিষয়ে আলোচনা কৰে। এতিয়া পোনপ্ৰথমে এই প্ৰতিবিম্ব গঠন কৰাৰ কেইটামান নিয়ম আছে, সেই নিয়মকেইটা আমি জানিব লাগিব। যে প্ৰথম নিয়মটো মই আমি আগৰ ক্লাছত যিখন গোলাকাৰ দাপোন অংশবিলাক দেখুৱাইছিলোঁ সেই দাপোনখনে আমি আজি ব্যৱহাৰ কৰিম। এতিয়া এইখন আছিল আমাৰ আগৰ দাপোনখন আৰু ইয়াত এইটো কয় মেৰু অৰ্থাৎ পি, ইয়াত থাকিব ফোকাছ, ইয়াত থাকিব ভাস্কেন্দ্ৰ আৰু এম এন ইয়াৰ এপাৰ্চাৰ। আমি এতিয়া আলোচনা কৰিম যে অৱতল দাপোনে প্ৰতিবিম্ব গঠন কৰোঁতে ইহঁতে সেই ৰশ্মি যিবিলাক আমি ব্যৱহাৰ কৰোঁ লক্ষ্যবস্তুৰ পৰা আমাৰ ৰশ্মি, সেই ৰশ্মিবিলাকে কি চাৰিটা ধৰ্ম আছে সেই ধৰ্মকেইটা বা সেই নিয়মকেইটা আমি আলোচনা কৰিম। এতিয়া প্ৰথম নিয়মটো হৈছে যেতিয়া কি হয় এই মুখ্য অক্ষ, এতিয়া মুখ্য অক্ষ, মুখ্য অক্ষৰ সমান্তৰালভাৱে যেতিয়া ৰশ্মি আহিব তেতিয়া ই সদায় ফোকাছৰ মাজেৰে পাৰ হয়, অৰ্থাৎ ইয়াত কি হয় প্ৰতিফলিত হৈ ফোকাছৰ মাজেৰে ঘূৰি আহে। ঠিক তেনেদৰে আমি ইয়াত এটা লাগিলো, ই কি হব ফোকাছৰ মাজেৰে ঘূৰি আহিব। ই সদায় ফোকাছৰ মাজেৰে ঘূৰি আহিব। অৰ্থাৎ তেতিয়া কি হব, ই ফোকাছত গঠন কৰিব। এইটো হ'ব প্ৰথম নিয়ম যে কি হয় যদি মুখ্য অক্ষৰ সমান্তৰালভাৱে ৰশ্মি আহে আৰু এই অৱতল দাপোনত খুন্দাখাই সি সদায় ফোকাছৰ মাজেৰে গতি কৰে। এইবাৰ আমি চাম দ্বিতীয় নিয়মটো। দ্বিতীয় নিয়মটো হৈছে যদি ৰশ্মি পোহৰৰ ৰশ্মি যদি ভাস্কেন্দ্ৰৰ মাজেৰে আহে তেতিয়া দাপোনত খুন্দা খাই সি আকৌ ভাস্কেন্দ্ৰৰ মাজেৰে গুচি যায়। অৰ্থাৎ ইয়াত কি হৈছে ভাস্কেন্দ্ৰৰ মাজেৰে লক্ষ্যবস্তুৰ পৰা আহ ৰশ্মি সোমাই গৈছে আৰু ইয়াত খুন্দা খাই সি আকৌ কেন্দ্ৰৰ মাজেৰে ভাস্কেন্দ্ৰৰ মাজেৰে ঘূৰি আহিছে। এইটো হ'ল দুই নম্বৰ নিয়ম। তিনি নম্বৰ নিয়মটো হৈছে যে যদি কোনো ৰশ্মি পোহৰৰ ৰশ্মি ফোকাছৰ মাজেৰে পাৰ হয় তেতিয়া দাপোনত খুন্দা খাই মুখ্য অক্ষৰ সমান্তৰালভাৱে গতি কৰে, অৰ্থাৎ এডাল লক্ষ্যবস্তুৰ পৰা অহা ৰশ্মি আৰু ই ফোকাছৰ মাজেৰে আহিছে আৰু দাপোনত খুন্দা খাই ই কি হ'ব এই মুখ্য অক্ষৰ সমান্তৰালভাৱে গতি কৰিব। এইটো হৈছে
তৃতীয় নিয়ম এবার সাই নম্বর অর্থাৎ চতুর্থ নিয়মটো হইছে যে যেতিয়া কোনো রশ্মি মেরুত ঠিক মেরুত খুন্দা খায় তেতিয়া এই মুখ্য অক্ষর লগত যি কোণ উৎপত্তি কৰিছে সেই কোণতে আকৌ কি হ'ব প্ৰতিফলিত কোণটো উৎপন্ন কৰি কি আকৌ ঘূৰি যাব আকৌ মাধ্যমতে ঘূৰি যাব অৰ্থাৎ কি হয় ইয়াৰ যিটো এংগল সৃষ্টি কৰিছে ইয়াৰ এংগলটো আৰু ইয়াৰ এংগলটো সমান হয় সেইটো হৈছে সাই নম্বৰ নিয়ম এতিয়া আমি এই নিয়মকেইটাৰ সহায়ত ইহঁতে প্ৰতিবিম্ব কেনেদৰে গঠন কৰে তাৰ বিষয়ে আলোচনা কৰিম এতিয়া আমি ইয়াতে মই লিখি লৈছো লক্ষ্যবস্তুৰ স্থান ক'ত হলে প্ৰতিবিম্বৰ স্থান কি হ'ব প্ৰতিবিম্বৰ আকাৰ কেনেকুৱা হ'ব আৰু প্ৰকৃতি কেনেকুৱা হ'ব প্ৰকৃতি মানে কি সৎ অসৎ সেইটো বা ওলোটানে থিয় হয় সেইটো হ'ব এতিয়া প্ৰথমতে মই লক্ষ্যবস্তু ক'ত দিম অসীমত দিম অৰ্থাৎ ইয়াতে লক্ষ্যবস্তু কি হয় যেতিয়া আমি দাপোনৰ অসীম দূৰত্বত মানে বহুত দূৰত্বত বহুত আঁতৰত আমি ৰাখিম তেতিয়া কি হ'ব প্ৰতিবিম্ব ক'ত গঠন হ'ব আমি সেইটো আলোচনা কৰিম এতিয়া চোৱা যেতিয়া কি হয় অসীম দূৰত্বত দাপোনৰ পৰা বহুত দূৰত্বত আমি যেতিয়া বস্তু এটা ৰাখিম তেতিয়া কি হয় ই ইয়াৰ পৰা অহা ৰশ্মিবিলাক কি হ'ব সমান্তৰালৰ নিচিনা দেখা হ'ব অৰ্থাৎ ঠিক মুখ্য অক্ষৰ সমান্তৰাল হ'ব যেতিয়া বহুত দূৰত বস্তু এটা আমি ৰাখোঁ তেতিয়া কি হয় তাৰ পৰা অহা ৰশ্মিবিলাক কি হয় যদিও সি অকণমান বেঁকা হয় তথাপি কি হয় তাৰ যিটো তাৰ পৰা অহা ৰশ্মি সেইটো কি যেন লাগে মুখ্য অক্ষৰ সমান্তৰাল যেন লাগে সেইকাৰণে আমি কি কৰিম ইয়াক আমি সমান্তৰালভাৱে ৰাখিলোঁ আৰু আমি জানো যে কি এটা প্ৰতিবিম্ব গঠন কৰিবৰ কাৰণে লক্ষ্যবস্তুৰ পৰা অহা ৰশ্মি কি লাগে এটাতকৈ বেছি ৰশ্মিৰ প্ৰয়োজন হয় সেইকাৰণে মই কি কৰিলোঁ প্ৰথমডাল ৰশ্মি আঁকিলোঁ আৰু ই কি হ'ব যেতিয়া আমি পাইছোঁ যে আমি আগৰ নিয়মতে কি পাইছিলোঁ প্ৰথম নিয়মতে যেতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে আহে সি সদায় কি হয় ফ'কাছৰ মাজেৰে পাৰ হয় ঠিক একেদৰে কি হ'ব আমি আৰু এডাল আঁকিলোঁ ইও কি হ'ব ফ'কাছৰ মাজেৰে পাৰ হ'ব এতিয়া আমি কি দেখিলো যে এই দুইডাল ৰশ্মিয়ে ক'ত কটাকটি কৰিছে ফ'কাছত কটাকটি কৰিছে ইয়াত কটাকটি কৰিছে আৰু আমি জানো যে কি য'ত কটাকটি কৰিছে সেইটোৱে হৈছে কি প্ৰতিবিম্ব এতিয়া আমি লক্ষ্যবস্তুৰ স্থান আমি অসীমত দিলো আৰু কি পালো প্ৰতিবিম্বৰ স্থান ক'ত পালো ফ'কাছত অৰ্থাৎ এফত এফত আমি প্ৰতিবিম্ব পালো আৰু প্ৰতিবিম্বৰ আকাৰটো কিমান হৈছে এতিয়া অৰ্থাৎ মুখ্য অক্ষৰ পৰা ইয়াৰ দূৰত্ব কিমান এতিয়া কি হ'ব আমি কি পাইছো এটা সৰু বিন্দুৰ দৰে পাইছো অৰ্থাৎ বিন্দু আকৃতিৰ নিচেই সৰু বা বিন্দু সদৃশ কি হৈছে ই বিন্দুৰ নিচিনা দেখা গৈছে এতিয়া প্ৰতিবিম্ব আকাৰটো একদম সৰু এতিয়া প্ৰকৃতি মানে কি সৎ নে অসৎ আৰু থিয় নে ওলোটা কি হ'ব ই যিহেতু কি কৰিছে দাপোনখনক সন্মুখৰ ফালে গঠন কৰিছে ই প্ৰকৃত মিলনৰ ফলত হৈছে অৰ্থাৎ ৰশ্মিৰ প্ৰকৃত মিলনৰ ফলত হৈছে আমি ইয়াক কি কৰিব লগা হোৱা নাই ইমাজিন কৰিব লগা হোৱা নাই সেইকাৰণে ই হ'ব সৎ প্ৰতিবিম্ব আৰু ই থিয় হ'ব নে ওলোটা হ'ব ই কি হয় ওলোটা হয় ই অকণমান কি হয় এই মুখ্য অক্ষৰ অলপমান তলত গঠন হয় আৰু সেইবাবে কি হয় ওলোটা হয় এইটো হ'ল অসীমত লক্ষ্যবস্তু ৰাখিলে প্ৰতিবিম্ব ক'ত গঠন হয় এতিয়া আমি আলোচনা কৰিম ক্ৰমান্বয়ে আমি কি যাম আগুৱাই আহিম দাপোনৰ ফালে আগুৱাই আহিম এতিয়া দুই নম্বৰ আমি কি কৰিম ইয়াত দিম আগতে আমি অসীমত দিছিলো এইবাৰ চিৰ বাহিৰত অৰ্থাৎ চি ইয়াত আছে চিৰ অলপ বাহিৰত আমি ৰাখিম চিৰ বাহিৰত
সৃষ্টিৰ বাহিৰত ললে এবাৰ প্ৰতিবিম্ব পৰিৱৰ্তন হ'ব। আমি কি কৰিম যে এডাল ৰশ্মি আমি কি কৰিম মুখ্য অক্ষৰ সমান্তৰালভাৱে আঁকিম। তাৰপাছত দাপোনত খুন্দা খোৱাৰ পাছত ই কি হ'ব ফোকাচৰলৈ আহিব, কাৰণ ই মুখ্য অক্ষৰ সমান্তৰালভাৱে গুচি গৈছে। দ্বিতীয় ৰশ্মিডাল আমি কি কৰিম ফাঁচকেন্দ্ৰৰ মাজেৰে পঠাম। ফাঁচকেন্দ্ৰৰ মাজেৰে পঠালে কি হ'ব সি আকৌ ইয়াত খুন্দা খাই আকৌ ফাঁচকেন্দ্ৰৰ মাজেৰে গুচি যাব। এতিয়া এই ৰশ্মি দুডালে ক'ত কটাকটি কৰিলে ফাঁচকেন্দ্ৰ আৰু ফোকাচৰ মাজত, এইটো হৈছে ইয়াৰ প্ৰতিবিম্ব। এটা প্ৰতিবিম্ব স্থান ক'ত হ'ল চি আৰু এফৰ মাজত, চি আৰু এফৰ মাজত প্ৰতিবিম্ব গঠন হৈছে। প্ৰতিবিম্বৰ আকাৰটো কি হৈছে প্ৰতিবিম্বৰ আকাৰ ইয়াতকৈ আমি দেখা পাইছো যে ইয়াতকৈ কি হৈছে আকাৰটো অলপমান সৰু হৈছে। প্ৰকৃতি কি হ'ব যিহেতু কি হৈছে ইয়াৰ প্ৰকৃত মিলনৰ ফলত হৈছে, এইকাৰণে কি হ'ব সৎ আৰু সৰুতা। আমি দেখিছো যে কি ইয়াত প্ৰতিবিম্বটো সৰুতা হৈছে। এইবাৰ আমি চাম তিন নম্বৰ, আমি আগুৱাই আগুৱাই গৈ আছো, লক্ষ্য বস্তুটো এইবাৰ ক'ত দিম, এবাৰ ফাঁচকেন্দ্ৰত দিম। ফাঁচকেন্দ্ৰত দিলে এইবাৰ প্ৰতিবিম্ব কেনেদৰে গঠন হ'ব ইয়াত দেখি ললো যে কি চিত লক্ষ্য বস্তু প্ৰতিবিম্বৰ স্থান ক'ত হৈছে, আমি এতিয়া কি হ'ব ই মুখ্য অক্ষৰ সমান্তৰালভাৱে গৈ ফোকাচৰ মাজেৰে পাৰ হ'ব। ঠিক একেদৰে কি হ'ব এইবাৰ আমি যিহেতু চিৰ মাজেৰে পঠাব নোৱাৰো, এইবাৰ আমি ফোকাচৰ মাজেৰে পঠাব লাগিব। আৰু ফোকাচৰ মাজেৰে পঠোৱাত কি হ'ব আমি জানো যে কি ফোকাচৰ মাজেৰে পঠালে ৰশ্মি যদি ফোকাচৰ মাজেৰে যায় তেতিয়াহ'লে কি হ'ব ই খুন্দা খাই মুখ্য অক্ষৰ সমান্তৰালভাৱে গুচি যায়। ইয়াত কটাকটি ক'ত কৰিছে ঠিক চিৰ তলত। যেতিয়া আমি লক্ষ্য বস্তুৰ স্থান আমি চিত ৰাখিলো তেতিয়া আমি প্ৰতিবিম্ব স্থান ক'ত দেখিলো চিত, ফাঁচকেন্দ্ৰতে কি হৈছে প্ৰতিবিম্ব গঠন হৈছে, ফাঁচকেন্দ্ৰতে গঠন হৈছে। এতিয়া প্ৰতিবিম্বৰ আকাৰ কি হ'ব ইয়াৰ আকাৰ যিমান আছিল ইয়াৰ আকাৰো কি হৈছে সমান হৈছে, আকাৰ কি থাকিব সমান থাকিব। প্ৰকৃতি কি হ'ব সৎ আৰু সৰুতা। এইবাৰ আমি চাম লক্ষ্য বস্তু এইবাৰ ক'ত দিম, আমি এইবাৰ লক্ষ্য বস্তু আমি দিম আগুৱাই গৈ আছো চি আৰু এফৰ মাজত, এবাৰ লক্ষ্য বস্তু আমি চি আৰু এফৰ মাজত দিম। ঠিক আমি মাজত ললো প্ৰথম ৰশ্মিডাল আমি কি কৰিলো সমান্তৰালভাৱে পঠিয়ালো, পঠিয়ালে কি হ'ব ই সদায় এফৰ মাজেৰে পাৰ হ'ব। নেক্সট ৰশ্মিডাল আমি কি কৰিম যিহেতু এইবাৰ আমি চি মাজেৰে পঠাব নোৱাৰো, এইবাৰ আমি এফৰ মাজেৰে পঠাব লাগিব। প্ৰতিবিম্ব গঠন হৈছে চি বাহিৰত, চি বাহিৰত। এবাৰ কি হৈছে আমি দেখিলো যে লক্ষ্য বস্তুতকৈ প্ৰতিবিম্বটো কি হৈছে ডাঙৰ হৈছে, ডাঙৰ যাক আমি কি বুলি কওঁ বিজ্ঞানৰ ভাষাত বিৱৰ্ধিত। কি হৈছে ডাঙৰ হৈছে।
এতিয়া আমি চাম পাঁচ নম্বৰ আগুৱাই গৈ আছো এবাৰ আমি এফ ফোকাসত ফোকাসত গঠন হলে ফোকাসত যদি আমি লক্ষ্যবস্তু ৰাখো প্ৰতিবিম্ব ক'ত গঠন হ'ব সমান্তৰালভাৱে গুচি যাব গৈ ফোকাসৰ মাজেৰে পাৰ হ'ব ঠিক তেনেদৰে এবাৰ আমি কি কৰিম এবাৰ তৃতীয়ডাল ৰশ্মি আমি কি কৰিব নোৱাৰো ফোকাসৰ মাজেৰে নিব নোৱাৰো সেইকাৰণে কি হ'ব ঠিক ইয়াৰ যাব আৰু ইয়াত গৈ কি হ'ব ঘূৰি আহিব এবাৰ ক'ত ৰাখিলো ফোকাসত ৰাখিলো আৰু ইহঁতে কি হ'ব এনেকে গৈ এটা সময়ত অসীম দূৰত্বত লগ হ'ব আমি কি কৰিব নোৱাৰো এই বোৰ্ডখনৰ তুলনা আমি কি কৰিব নোৱাৰো এই প্ৰতিবিম্বটো গঠন কৰিব নোৱাৰো কাৰণ ইহঁতে কি হ'ব প্ৰায় সমান্তৰাল ঠিক সমান্তৰাল নহয় কিন্তু প্ৰায় সমান্তৰালভাৱে গুচি যাব গৈ গৈ কি হ'ব এটা সময়ত লগ লাগিব আৰু তেতিয়া কি হ'ব প্ৰতিবিম্বটো গঠন হ'ব আৰু যদি আমি লিখিব পাৰোঁ যে কি প্ৰতিবিম্ব ক'ত গঠন হ'ব প্ৰতিবিম্ব স্থান অসীমত আৰু প্ৰতিবিম্বৰ আকাৰ কি হ'ব অতি বিবৰ্ধিত অৰ্থাৎ বহুত ডাঙৰ তোমালোকে ইমাজিন কৰিব পাৰিছা চাগে প্ৰতিবিম্বটো কিমান ডাঙৰ হ'ব কাৰণ এই দুডাল ৰশ্মি ক'ত লগ লাগিব হ'ল একদম অসীমত তেতিয়া কি হ'ব এই মুখ্য অক্ষৰ পৰা কি হ'ব সেই ক্ৰচিংটো কি হ'ব বহুত ডিষ্টেঞ্চ হ'ব আৰু প্ৰতিবিম্বটো বহুত ডাঙৰ হৈ যাব আৰু প্ৰকৃতি কি হ'ব সৎ আৰু সৰুতা এবাৰ লাষ্ট এটা আছে আৰু লাষ্ট এটা পজিশ্যন আছে সেইটো কি মেৰু আৰু ফোকাসৰ মাজত এবাৰ যদি মেৰু আৰু ফোকাসৰ মাজত মই প্ৰতি লক্ষ্যবস্তু ৰাখোঁ তেতিয়া কি হ'ব প্ৰতিবিম্ব ক'ত গঠন হ'ব ইয়াত খুন্দা খাব গৈ কি হ'ব ফোকাসৰ মাজেৰে আহিব ঠিক একেদৰে কি হ'ব আগৰটোৰ দৰে ইয়াৰ মাজেৰে কি হ'ব পোহৰ ৰশ্মি আৰু ইয়াত খুন্দা খাই কি হ'ব চিৰ মাজেৰে এতিয়া আমি দেখিলো যে আমি যদি দাপোনখনৰ এবাৰ বাওঁফালে চাওঁ তেতিয়া কি হ'ব এইফালে ক্ৰমান্বয়ে কি হৈ গৈছে বাঢ়ি গৈছে ইয়াৰ ডিষ্টেঞ্চটো ক্ৰমান্বয়ে বাঢ়ি গৈছে এতিয়া আমি কি নাপাম ইহঁতৰ ক্ৰছটো এইটো চাইডে নাপাম এবাৰ কোনফালে পাম দাপোনৰ পিছফালে পাম যিহেতু এইখন কি হয় ইয়াত এইফালে ফালাৰ কৰাই আছে প্ৰতিফলক এইফালেহে আছে সেইকাৰণে আমি কি কৰিম ইয়াত আপাতভাৱে আমি মিলন কৰিম এই ৰশ্মি দুটা আপাত মিলন ইয়াত ক্ৰছ হৈছে কি হৈছে প্ৰতিবিম্ব অৰ্থাৎ দাপোনৰ কি হৈছে পিছফালে প্ৰতিবিম্ব গঠন হৈছে দাপোনৰ পিছফালে পিছফালে প্ৰতিবিম্বৰ আকাৰ কি হৈছে আমি প্ৰতিবিম্বটো লৈছিলো ইমান কণ কিন্তু কি হৈছে চৰি লক্ষ্যবস্তু লৈছিলো এইখিনি প্ৰতিবিম্ব কি হৈছে ইয়াতকে ডাঙৰ হৈছে বিবৰ্ধিত আৰু কি হৈছে ই সত নে অসত হ'ব এতিয়া অসত হ'ব আৰু থিয় হৈছে নে এইবাৰ ওলোটা হৈছে এইবাৰ ওলোটা নিশ্চয় হোৱা নাই কাৰণ কি হৈছে মুখ্য অক্ষৰ ওপৰৰ ফালে ই মূৰ কৰি আছে ই কি হ'ব থিয়
জ্যামিতিক দিলো যে কি অবতল লাগুনে লক্ষ্য বস্তু কত কত থাকিলে প্রতিবিম্ব কেনেদরে গঠন করে আর হিয়তর প্রকৃতি বিলা কেনুকা হয় তার বিষয়ে আলোচনা করি। আমি আলোচনা করিম অবতল লাগুনের ব্যবহার, অবতল লাগুন কত কত ব্যবহার করা হয়। প্রথমতে আমি লিখিব পারো যে টর্চ বা গাড়ির হেডলাইটত কি করা হয়, অবতল লাগুন ব্যবহার করা হয়। যাতে কি হয়, সেই অবতল লাগুনত পড়ি বহুত সমান্তরাল রশ্মি, পোহৰৰ রশ্মি আহি কি করে শক্তিশালী কিৰণৰ অর্থাৎ শক্তিশালী পোহৰৰ উৎপন্ন কৰিব পাৰে আৰু আমি প্ৰতিবিম্ব আমাৰ চকুত পৰে। তাৰ কাৰণে আমি কি কৰো, অবতল লাগুন ব্যৱহাৰ কৰা হয়, টৰ্চ, গাড়ীৰ হেডলাইট। দুই নম্বৰতে দাড়ি ঘূৰাবৰ কাৰণে, দাড়ি ঘূৰাবৰ কাৰণে কি, যিহেতু আমি কি কৰো দাড়ি ঘূৰাবৰ কাৰণে গ্লাছখন বা দাপোনখন কি হয় আমি ওচৰত লওঁ, ওচৰত লৈ পেলাই যাতে কি হয় আমাৰ মুখমণ্ডলখন ডাঙৰকে দেখো, তাৰ কাৰণে কি হয় অৱতল লাগুন ব্যৱহাৰ কৰা হয় দাড়ি ঘূৰাবৰ বাবে। তিনি নম্বৰ পইণ্টটো, ডক্টৰবিলাকে কি হয় এই মুখমণ্ডলৰ ভিতৰত দাঁত চাবৰ কাৰণে কি কৰে অৱতল লাগুন ব্যৱহাৰ কৰে, যাতে কি হয় সেই দাঁতটো যিটো দাঁত চাব লগা হয় বা যিটো দাঁতৰ চিকিৎসা কৰিব লগা হয় সেই দাঁতটো যাতে ভালদৰে দেখে বা ডাঙৰকৈ দেখে তাৰ কাৰণে কি হয় অৱতল লাগুন ব্যৱহাৰ কৰা হয় দাঁতৰ ডক্টৰে দাঁত চাব। দাঁতৰ ডাক্তৰে দাঁত চাবলৈ অৱতল লাগুন ব্যৱহাৰ কৰে। আৰু চাৰি নম্বৰটো, সৌৰভাতিবিলাকত সৌৰভাতিত কি কৰে অৱতল লাগুন ব্যৱহাৰ কৰে, যাতে কি হয় তাত পৰা ৰশ্মিবিলাক আহি এটা বিন্দুত লগ হৈ তাৰ পৰা প্ৰচুৰ পৰিমাণে তাপ উৎপন্ন কৰিব পাৰে। সেইকেইটা হৈছে অৱতল লাগুনৰ ব্যৱহাৰ। এবাৰ আমি আলোচনা কৰিম উত্তল লাগুনৰ ৰশ্মিচিত নিয়মসমূহ, অৰ্থাৎ কি হয় উত্তল লাগুনত ৰশ্মিবিলাক পৰি ক'ত কেনেকে প্ৰতিফলিত হৈ গুচি যায়। প্ৰথমটো নিয়ম যে যেতিয়া কি হয় পোহৰৰ ৰশ্মি যদি সমান্তৰালভাৱে এতিয়া মুখ্য অক্ষৰ যদি সমান্তৰালভাৱে আহে তেতিয়া কি হয় কি ফোকাছৰ যেতিয়া আপাত ৰশ্মি হ'ব ফোকাছলৈ টনা আপাত ৰশ্মি তাৰ বিপৰীত ফালে কি হ'ব ই ইয়াক খুন্দা খাই প্ৰতিফলিত হৈ যাব, ঠিক ইয়াৰ আপাত ৰশ্মিডালৰ সমানকৈ আপাত ৰশ্মি কোনে খুন্দা, এইটো হ'ব এইটো প্ৰথম নিয়ম যে কি হয় যদি মুখ্যক্ষৰ সমান্তৰালভাৱে ৰশ্মিডাল গতি কৰে তেতিয়া কি হয় সি এই ফোকাছলৈ টনা যিডাল আপাত ৰশ্মি আছে বা ৰেখা আছে তাৰ সমানকৈ কি হয় প্ৰতিফলিত হৈ বাহিৰৰ ফালে পুনৰ আগৰ মাধ্যমটোলৈ গুচি যায়। এইটো হৈছে প্ৰথম নিয়ম। দ্বিতীয়টো হৈছে যেতিয়া ৰশ্মি পোহৰৰ ৰশ্মি ফোকাছৰ পোনে পোনে আহে, এনেকৈ ফোকাছৰ পোনে পোনে আহিছে, আহি কি হয় সি পুনৰ এই মুখ্য অক্ষৰ সমান্তৰালভাৱে গুচি যাব। এনেদৰে ইয়াত কি হ'ব আপাত ৰশ্মিডাল থাকিব আচলতে আৰু সি কি হয় প্ৰকৃত যেন ৰশ্মি সেইডাল মুখ্য অক্ষৰ সমান্তৰালভাৱে গুচি যাব। এবাৰ তিনি নম্বৰ নিয়মটো হৈছে যে যদি পোহৰৰ ৰশ্মিডাল ঠিক হাস্কেন্দ্ৰৰ সমান ফাঁচকেন্দ্ৰৰ ফালে ফাঁচকেন্দ্ৰৰ অভিমুখে আহে তেতিয়া কি হয় ইয়াত আপাতভাৱে গুচি আকৌ কি হয় পুনৰ আগৰ মাধ্যমলৈ গুচি যায়, ঠিক সেই আগৰ ৰশ্মিৰ ওপৰাও ভৰি যেনেকৈ আহিছিল তেনেকৈ গুচি যায়। এইটো হৈছে তিনি নম্বৰ নিয়মটো। আৰু চাৰি নম্বৰ নিয়মটো হৈছে যে যদি পোহৰৰ ৰশ্মি ঠিক মেৰুত পৰে মেৰুত তেতিয়া এই মুখ্য অক্ষৰ লগত
সেই রশ্মিডালে করা কোণটোর ঠিক সমানক কোণর আগর মাধ্যমলে কি হয়ে যায় প্রতিফলিত হয়ে তলর ফালে গুছি আহে। অর্থাৎ ইয়াত যে কোণ হয়েছে এই কোণট আর এই কোণটোর মান সদায় সমান। যদি এনেকে আহে, যদি এইখিনি কোণত এইখিনি কোণ ব্যবধান করে আহে, তেতিয়া কি হব সেই কোণ সিমানখিনি কোণ সেই সেই সমান কোণ কি হব উৎপন্ন করে ইয়াক আগৰ মাধ্যমলৈ প্রতিফলিত হয়ে গুছি আহিব। এইকেইটা হৈছে প্রধান নিয়ম। এটা আমি উত্তল লগ্নৰ রশ্মি চিত্র অঙ্কন করি। মেইনলি ইয়াতে কি হয় পজিশন দুটা লওয়া হয়। এটা পজিশন হল অসীমত লক্ষ্যবস্তু অসীমত রখা হয় আর এটা অসীম আর মেরুর মধ্যে বা দাপোনৰ ঠিক সন্মুখত লওয়া হয়। কারণ কি ইয়াত পজিশন দিবলৈ কি থাকে ফোকাস বা ভাস্কেন্দ্র কি থাকে ভিতর ফালে থাকে, কিন্তু তার বিপরীত ফালে আমি কিয় প্রতিফলক হিসাবে আমি করো ব্যবহার করো বা প্রতিফলক তো কি থাকে ভাস্কেন্দ্রর বিপরীত দিকতে থাকে। এটা এটা আমি মেইনলি অবস্থান দুটাই লোক করো যে এটা হল লক্ষ্যবস্তু পথ অসীমত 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 হলে কি হব মই আগতে কৈছো যে অসীমত যদি আমি লক্ষ্যবস্তু লওঁ তেতিয়া তার রশ্মিবিলাক কি হয় সমান্তরালভাবে আহে। কি হয় কি ফোকাসৰ মাজেৰে এইটো কি হ'ব আপাত হ'ব আৰু কি গুচি যাব ঠিক ফোকাসৰ ফলৌকিকভাৱে। ইয়াতেও কি হ'ব এনেকৈ গুচি আহিব এনেকৈ যাব আৰু প্ৰকৃতদাত এনেকৈ গুচি আহিব। আৰু আঁকিব পাৰোঁ আমি এই আপাত রশ্মিবিলাক কত মিলিত হয়েছে কই ঠিক ফোকাস আর কি হয়েছে একটা বিন্দুর দরে প্রতিবিম্ব গঠন করেছে। এটা প্রতিবিম্বর অবস্থান কত হব এফত প্রকৃতি কি হব এটা যেহেতু আপাত মিলনের ফলত হয়েছে প্রকৃতি মিলনের ফলত হওয়া নাই সেখানে কি হব ই অফত। এবার মই আকারটো পিছত লিখিলো প্রকৃতিটো আগত লিখিলো একই কথা প্রকৃতি কি হব অসৎ আর কি হব থিয় হব ইয়ালো কি হয় অকণমান লক্ষ্য হল উপর উপর ফেলে আর আকার তো কি হব বিন্দু সদৃশ বিন্দু সদৃশ। এইবার আমি লম প্রতিবিম্ব অসীম আর মেরুর মাঝে এবার অসীম আর মেরুর মাঝে লম অর্থাৎ কি হব নক্ষত্র সমান্তরাল হয়ে যাব আর সমান্তরালে সমান্তরালকে আহি কি হব ফোকাসর আৰু আন্দাল রশ্মি আন্দাল রশ্মি মই কি কৰিম ফাস্ট কেন্দ্ৰৰ সমান কৰিম আৰু ফাস্ট কেন্দ্ৰ লৈ ফাস্ট কেন্দ্ৰ অভিমুখে আপাতভাৱে ৰশ্মিডাল মই আঁকি দিলো। ই কি হব ইয়াত খুন্দা খাই পুনৰ আকৌ সেই আগৰ ৰশ্মিডালৰ ওপৰেদি গুচি যাব কেন্দ্ৰৰ সমান সৰলৰৈখিকভাৱে আৰু উলটি আহিব সেই আগৰ ৰশ্মিডালৰ ওপৰ পৰিকল আৰু ইয়াত ক'ত ক্ৰছ হৈছে দুডাল ৰশ্মি পি আৰু এফৰ মাজত পি আৰু এফৰ মাজত প্ৰতিবিম্ব গঠন হৈছে। ই কি হ'ব এই লক্ষ্যবস্তুতকৈ সৰু হ'ব আৰু অসৎ প্ৰতিবিম্ব যিহেতু রশ্মির আপাত মিলনের ফলত প্রতিবিম্ব গঠন হয়েছে সেই কারণে কি হব
থাকি অসৎ প্রতিবিম্ব আর প্রতিবিম্বর অবস্থান এটা কত লিখিম মানে পি আর এফর মাজত প্রকৃতি কি হব অসৎ আর থিয় আকারটা কি হব এই লক্ষ্য বস্তুতক অল্প সরু হব লক্ষ্য বস্তুতক সরু এই দুটা সাধারণতে আমি কি করো উত্তল দাপনের ক্ষেত্রত এই দুটা অবস্থান লো রশ্মি চিত্র অঙ্কন করো ঠিক আছে এটা আমি চাম উত্তল দাপন কত কেনেকে ব্যবহার করা হয় উত্তল দাপন কত ব্যবহার করা হয় সাধারণতে কি হয় চারিচকীয়া বাহন বিলাকৰ কাষৰ ফালে এই দাপোন ব্যৱহাৰ কৰা হয় যাতে কি হয় পিছফালে আহি থকা গাড়ী বা কাষত থকা গাড়ীৰ অৱস্থানবিলাক চাবলৈ এই দাপোন ব্যৱহাৰ কৰা হয় এইকাৰণে ব্যৱহাৰ কৰা হয় যে উত্তল দাপোনত কি হয় সৰু প্ৰতিবিম্ব গঠন হয় সৰু প্ৰতিবিম্ব গঠন হ'লে কি হয় ইয়াৰ প্ৰসাৰটো বৃদ্ধি হয় ইয়াৰ প্ৰসাৰটো অৰ্থাৎ ই বহু দূৰলৈ চাব পাৰে সেইকাৰণে কি হয় গাড়ীখন সেই দাপোনখনত চাই গাড়ীখনে কি কৰিব পাৰে নিৰাপদে ৰাস্তা পাৰ হ'ব পাৰে সেইকাৰণে গাড়ী দুয়োকাত দুই নম্বৰ সাধাৰণতে কি ডাঙৰ ডাঙৰ দোকানবিলাকত ঠিক কোনাৰ ফালে এই দাপোন ব্যৱহাৰ কৰা হয় যাতে কি হয় গোটেই দোকানখনৰ ভিতৰৰ গোটেই অংশখিনি কি কৰিব পাৰে চাব পাৰে আচ্ছা আজি আমি এইখিনিতে সামৰিলোঁ ইয়াৰ পিছত পিছৰ ক্লাছত আমি যিমানখিনি আছে বা পিছত অংক আছে সেইবিলাক আমি নেক্সট ক্লাছত চাম।